নাজিৰ আহমেদ, এছ আই জুনমণি ৰাভাৰ মৃত্যুক লৈ এতিয়া ৰাজ্যজুৰি ব্যাপক চাঞ্চল্য। প্ৰকৃততে কি হৈছিল ঘটনাটো? জুনমণি ৰাভাৰ সঁচাকৈ দুৰ্ঘটনাত মৃত্যু হ'ল নে এয়া আন কিবা? সেই ৰহস্য এতিয়া ঘনীভূত হৈছে। ইতিমধ্যে হাহাকাৰ লগাইছে জুনমণি ৰাভাৰ পৰিয়ালে, কান্দি কান্দি ক'ব নোৱাৰা হৈছে জুনমণিৰ মাতৃ, আৰু লগতে কেমেৰাৰ সন্মুখতে আনিছে কেইটামান চাঞ্চল্যকৰ অভিযোগ। জুনমণি ৰাভাৰ মাতৃৰ অভিযোগ যে কালি নিশা জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ পূৰ্বে জুনমণি ৰাভাৰ গৃহত চলিছিল নগাঁও আৰক্ষীৰ অভিযান। তাৰ সবিশেষ এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছোঁ, পিছত আমি গোটেই দিশটো চাম। দুৰ্ঘটনাৰ নিশাই জুনমণিৰ ঘৰত চলিছিল আৰক্ষীৰ অভিযান, এটা চাঞ্চল্যকৰ অভিযোগ, চাঞ্চল্যকৰ মন্তব্য। আৰক্ষীৰ দল গৈ তন্ন তন্নকৈ পৰীক্ষা কৰিছিল জুনমণিৰ কোঠা। এই অভিযোগ উত্থাপন কৰিছে জুনমণিৰ মাতৃয়ে, মাতৃয়ে আনিছে চাঞ্চল্যকৰ অভিযোগ। এতিয়ালৈ সকলোৱে এই কথাটো গম পাইছে যে দুৰ্ঘটনাত এছ আই জুনমণি ৰাভাৰ মৃত্যু হৈছে, কিন্তু তাৰ পূৰ্বে জুনমণি ৰাভাৰ ঘৰত কিয় আৰক্ষীৰ অভিযান চলিছিল, কোৱাৰ্টাৰত থকা ধন আৰক্ষীয়ে জব্দ কৰিছিল বুলিও অভিযোগ উত্থাপন কৰিছে জুনমণি ৰাভাৰ মাতৃয়ে। মৰিকলঙৰ এছ আই জুনমণি ৰাভা, যিগৰাকী জুনমণি ৰাভা সাহসী বুলি পৰিচিত, যিগৰাকী জুনমণি ৰাভা জনপ্ৰিয় আছিল ছ'চিয়েল মিডিয়াত, যিগৰাকী জুনমণি ৰাভাই বিধায়কলৈও কেৰেপ নকৰি নিজৰ দায়িত্ব পালন কৰিছিল, সেইগৰাকী জুনমণি ৰাভাৰ হঠাৎ দুৰ্ঘটনাত মৃত্যুৰ খবৰে ব্যথিত কৰি তুলিছে সকলোকে। পৰিয়াল, সকলো আত্মীয় এতিয়া ভাঙি পৰিছে, আৰু তাৰ মাজতে জুনমণি ৰাভাৰ মাতৃয়ে আনিছে এই চাঞ্চল্যকৰ অভিযোগ যে দুৰ্ঘটনাৰ কিছু সময়ৰ পূৰ্বে জুনমণিৰ কোৱাৰ্টাৰত নগাঁও আৰক্ষীৰ অভিযান চলিছিল। জুনমণি ৰাভাৰ মাতৃয়ে কি কি অভিযোগ আনিছে সেয়াও আমি আপোনালোকক এই মুহূৰ্তত শুনাই ল'ব বিচাৰিছোঁ। চাঞ্চল্যকৰ অভিযোগ উত্থাপন কৰিছে জুনমণি ৰাভাৰ মাতৃয়ে, সেই মন্তব্য আছে আমাৰ ওচৰত। আমি প্ৰথমে আপোনালোকক ভিডিঅ' ৱালক সেই মন্তব্য শুনাম যে জুনমণি ৰাভাৰ মাতৃয়ে কান্দি কান্দি কেমেৰাৰ সন্মুখত কি কৈছে, তাৰ পাছত সকলো স্পষ্ট হ'ব। এই মন্তব্য শুনক। দুটা তিনিটা মান বাজাৰে ছাৰ বাইদেউ গৈছে, গৈ কেনে ঘৰত কিবা কিবি কৰিছে, পইচা আছিলে, হাঁহ কুকুৰা গাউৰি চাউৰি বিক্ৰী কৰা, ছাগলী তাগলী বিক্ৰী কৰা পইচা, এইটোকো মানে চুইচ কৰি আনিছে। জুনমণিৰ দাদাকক অকণ মেডিকেলত দোকান বুলি কেনে জমা কৰি থৈছিলে আৰু কেইজোটা নিকাছিলে, এইবিলাক চব লৈ আহিছে বাইদেউ আৰু ছাৰে, এছ পি বাইদেউ আৰু ডি এছ পি ছাৰে। তাৰপিছত মোৰ ছোৱালীটোতো নাই, কেতিয়াবা গম পাইছে বোধহয় সিহঁতে, ৰাতভৰ শুৱাই নাই মই। তাৰপিছত দুটা তিনিটামান বজাতে ছাৰ বাইদেউ গৈছে, গৈ কেনে ঘৰত কিবা কিবি কৰিছে, মোৰ তলিত পইচা আছিলে, মই হাঁহ কুকুৰা গাউৰি চাউৰি বিক্ৰী কৰা, ছাগলী তাগলী বিক্ৰী কৰা পইচা, এইটোকো মানে চুইচ কৰি আনিছে। জুনমণিৰ দাদাকক অকণ মেডিকেলত দোকান বুলি কেনে জমা কৰি থৈছিলে আৰু কেইজোটা নিকাছিলে, এইবিলাক চব লৈ আহিছে বাইদেউ আৰু ছাৰে, এছ পি বাইদেউ আৰু ডি এছ পি ছাৰে। এই অভিযোগ জুনমণি ৰাভাৰ মাতৃৰ। নিশা দুই তিনিমান বজাত এছ পি আৰু ডি এছ পি জুনমণি ৰাভাৰ কোৱাৰ্টাৰলৈ গৈছিল, আৰু জুনমণি ৰাভাই মাতৃৰ পৰা লৈ যোৱা হাঁহ কুকুৰা বিক্ৰী কৰি পোৱা পইচাও আৰক্ষীয়ে লৈ অনা বুলি অভিযোগ উত্থাপন কৰিছে জুনমণি ৰাভাৰ মাতৃয়ে। সমগ্ৰ ঘটনাটোত এই যি অভিযোগ, এই অভিযোগে এটা নতুন দিশ দিছে। কিয় জুনমণি ৰাভাৰ গৃহত কালিৰ নিশাই কিয় আৰক্ষীয়ে অভিযান চলালে? যদি জুনমণি ৰাভাৰ মাতৃয়ে অনা অভিযোগ সঁচা, তেন্তে এই ঘটনাৰ আঁৰত কি ৰহস্য লুকাই আছে? সকলোৱে অনুমান কৰিছে বা ভাবিছে যে এয়া এটা দুৰ্ঘটনা, কাৰণ এক্সপ্ৰেছৰ যিখন গাড়ী, মাৰুতিৰ যিখন গাড়ী, সেই গাড়ীখন ইমান সুৰক্ষিত নহয় বুলি ইতিমধ্যে সকলোৱে জানে, প্ৰকাশ পাইছে। আৰু দুৰ্ঘটনা সংঘটিত হৈছে, সংঘৰ্ষ হৈছে এখন কণ্টেইনাৰ ট্ৰাকৰ লগত, গতিকে ভয়াৱহ আছিলেই সংঘৰ্ষ, হয়তো তীব্ৰ বেগত আছিল, কাৰণ নিশাৰ কথা। আৰু কালি নিশা নগাঁৱত, নগাঁও ৰাষ্ট্ৰীয় ঘাইপথত বৰষুণো হৈ আছিল, গতিকে জখলাবন্ধাত যি দুৰ্ঘটনা সংঘটিত হৈছে সেই এলেকাটোত প্ৰায়ে দুৰ্ঘটনা সংঘটিত হয়, ইতিপূৰ্বেও কেইবাজনো লোকৰ এই স্থানতে দুৰ্ঘটনাত মৃত্যু হৈছে। কিন্তু জুনমণি ৰাভাৰ মৃত্যুৰ যি ঘটনা, জুনমণি ৰাভাৰ যি দুৰ্ঘটনা, সেই দুৰ্ঘটনাটোত একাংশ এতিয়া ৰহস্যৰ গোন্ধ পাইছে, বহুতেই বিভিন্ন ধৰণে প্ৰশ্ন কৰিছে সমগ্ৰ বিষয়টোক লৈ। তাৰ মাজতে জুনমণি ৰাভাৰ মাতৃৰ এই যি অভিযোগ, এই অভিযোগ যথেষ্ট চাঞ্চল্যকৰ, তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে। যদি সঁচাকৈ জুনমণি ৰাভাৰ কোৱাৰ্টাৰত এই ঘটনা সংঘটিত হোৱাৰ পূৰ্বে আৰক্ষীৰ অভিযান চলিছিল, তেন্তে কিয় চলিছিল? যদি জুনমণি ৰাভাৰ কোৱাৰ্টাৰত সঁচাকৈ অভিযান চলিছিল, সেই অভিযান আৰু জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ কিবা সম্পৰ্ক আছে নেকি?
আমি নিজৰ পিনৰ পৰা একো কবলৈ যোৱা নাই কিন্তু জিবৰ প্ৰশ্ন উত্থাপন হৈছে জিবৰ অভিযোগ উত্থাপন হৈছে সেই অভিযোগে এই ঘটনাটো সাধাৰণ দুৰ্ঘটনা নহয় বুলি প্ৰমাণ কৰিবগৈ নেকি সেই বিষয়টো আৰক্ষীৰ ওচৰলৈ লৈ আনিবলৈ বা অসমৰ জনতাৰ ওচৰলৈ লৈ আনিবলৈহে আমি এই গোটেই বিষয়টো উত্থাপন কৰিছো পুনৰ এবাৰ স্ক্ৰীণত আপোনালোকে শুনক জুনমণি ৰাভাৰ মাতৃয়ে কি অভিযোগ উত্থাপন কৰিছে গাউরি সাউরি বিক্রি করা ছাগলি টাগলি বিক্রি করা পয়সা এটুক মানে সুইচ করে আনিছে জুনমণির দেয় দাদাকে কখন মেডিকেল দোকান বলে গেলে জমা করে থাকছিল আর কেজত রেখেছিল এইবিল সব লয় আইসে বাইরে আর সারে এস পি বাইরে আর ডিএসপি সারে তারপর মোর ছি তো নাই কি গম পাইছে বোধ হয় ইহতে রাত ভোর হওয়াই নাই মই হ্যাঁ তারপর দুটা তিনটা মান বাজারে সার বাইদেও গেছে গৈ কেনে ঘৰত কিবা কিবি কৰিছে মোৰ তলিত পইচা আছিলে এই হাঁহ কুকুৰা গাউৰি চাউৰি বিক্ৰী কৰা ছাগলী তাগলী বিক্ৰী কৰা পইচা এইটোক মানে চুইচ কৰি আনিছে জুনমণিৰ দে দাদাকে কখন মেডিকেল দোকান বুলি কেনে জমা কৰি থৈছিলে আৰু কেজত ৰেখেছিলে এইবিলাক সব লৈ আহিছে বাইদেউ আৰু ছাৰে এছ পি বাইদেউ আৰু ডিএছ পি ছাৰে তাৰপিছত মোৰ ছোৱালীটো তো নাই কেতিয়াবা গম পাইছে বোধ হয় ইহঁতে রাত ভোর হওয়াই নাই মই হ্যাঁ তারপর দুটা তিনটা মান বাজারে সার বাইদেও গেছে গই গেলে ঘরত কিবা কিবি করেছে মোর তলিত পয়সা আছিলে এই হাঁহ কুকুরা গাউরি সাউরি বিক্রি করা ছাগলী তাগলী বিক্রি করা পয়সা এটুক মানে সুইচ করে আনিছে জুনমণির দেয় দাদাকে কখন মেডিকেল দোকান বলে গেলে জমা করে থাকছিল আর কেজত রেখেছিল এইবিল সব লয় আইসে বাইদেও আর সারে এস পি বাইদেও আর সারে কালি নিশা যেতিয়া দুর্ঘটনা সংঘটিত হৈছিল সেই দুর্ঘটনার পূর্বে জুনমণি ৰাভাৰ কোয়ার্টারত আরক্ষীর অভিযান চলিছিল যদি এই অভিযোগ সঁচা তেন্তে এটা প্রশ্ন উত্থাপন হয় যে সঁচাকৈ যদি জুনমণি ৰাভাৰ কোয়ার্টারত আরক্ষীর অভিযান চলিছিল তার কারণ কি আছিল আরক্ষীয়ে ধন জব্দ করে অনা কথাটো সঁচানে এতিয়ালৈ নগাঁও আৰক্ষীয়ে এই বিষয়টোক লৈ যিহেতু সকলোতে এটা শোকাকুল পৰিৱেশে বিৰাজ কৰিছে দক্ষ হিচাপে বিবেচিত এগৰাকী আৰক্ষী বিষয়াৰ এনে অকাল বিয়োগত সকলো শোকত ম্ৰিয়মান এতিয়া আৰক্ষীয়ে একো মন্তব্য দিয়া নাই কিন্তু যদি এই অভিযোগ সঁচা তেন্তে জুনমণি ৰাভাৰ মৃত্যুৰ এই ঘটনাৰ আঁৰত কিবা ৰহস্য লুকাই আছে নেকি এতিয়া বহুতেই প্ৰশ্ন উত্থাপন কৰিছে বহুতেই এই ঘটনাৰ তদন্ত দাবী কৰিছে সঠিক তদন্ত দাবী কৰিছে হয়তো যদি উচ্চ পৰ্যায়ৰ তদন্ত হয় সঠিক তদন্ত হয় তেন্তে জুনমণি ৰাভাৰ এই যি মৃত্যুৰ ঘটনা এই ঘটনাৰ অধিক ৰহস্য ভেদ হ'ব জমা কৰি থৈছিলে আৰু কেজত ৰেখেছিলে এইবিল সব লৈ আহিছে বাইদেউ আৰু ছাৰে এছ পি বাইদেউ আৰু ডিএছ পি ছাৰে তাৰপিছত মোৰ ছোৱালীটো তো নাই কেতিয়াবা গম পাইছে বোধ হয় ইহঁতে ৰাত ভোর হোৱাই নাই মই হ্যাঁ তাৰপিছত দুটা তিনটা মান বাজাৰে ছাৰ বাইদেউ গৈছে গৈ কেনে ঘৰত কিবা কিবি কৰিছে মোৰ তলিত পইচা আছিলে এই হাঁহ কুকুৰা গাউরি চাউরি বিক্রি করা ছাগলী তাগলী বিক্রি করা পয়সা এটুক মানে সুইচ করে আনিছে জুনমণির দেয় দাদাকে কখন মেডিকেল দোকান বলে গেলে জমা করে থাকছিল আর কেজত রেখেছিল এইবিল সব লয় আইসে বাইদেউ আর ছাড়ে এস পি বাইদেউ আর ডিএস পি ছাড়ে তারপর মোর ছোৱালীটো তো নাই কেতিয়াবা গম পাইছে বোধ হয় ইহঁতে রাত ভোর হওয়াই নাই মই হ্যাঁ তারপর দুটা তিনটা মান বাজারে সার বাইদেউ গৈছে গৈ কেনে ঘৰত কিবা কিবি কৰিছে মোৰ তলিত পইচা আছিলে এই হাঁহ কুকুৰা গাউৰি চাউৰি বিক্ৰী কৰা ছাগলী তাগলী বিক্ৰী কৰা পইচা এইটোক মানে চুইচ কৰি আনিছে জুনমণিৰ দেয় দাদাকে কখন মেডিকেল দোকান বুলি কেনে জমা কৰি থৈছিলে আৰু কেজত ৰেখেছিল এইবিলাক সব লৈ আহিছে বাইদেউ আৰু ছাৰে এছ পি বাইদেউ আৰু ডিএছ পি ছাৰে তাৰপিছত মোৰ ছোৱালীটো তো নাই কেতিয়াবা গম পাইছে বোধ হয় ইহঁতে